মই বনাবলৈ লৈছোঁ বইল মাছ, তিনি পিচ লৈছোঁ, এটি কোনোৱে নাখায়, মহে খাম অকল, সেইকাৰণে তিনি পিচ লৈছোঁ। এইখিনি শুকান জলকীয়া লৈছোঁ, তাত পুৰিব লাগিব, তাৰপৰা আদা ৰচুন পিঁয়াজ বিলাহী এটা লৈছোঁ, আলুগুটি দুটা, নৰসিংহ পাত, ধনিয়া, সিমানে। পদিনা আনিবলৈ পাহৰি থাকিলোঁ, পদিনা নানিলোঁ। আলু মই সকে খাওঁ কাৰণে আলু মই দুটা লৈছোঁ, মোৰ কাৰণে লৈছোঁ। এইখিনি মই বনাম এতিয়া বইল মাছ। অমিতা হ'লে ভাল লাগিলে এদিন খাই, অমিতা নাপালোঁ বজাৰত, আমাৰ লাগিছে অমিতা আনিবলৈ, এই নানিলে, কোনো নানিলে, মইও নক'লোঁ আন বুলি, শুকান নাখালোঁ। ইহঁতলৈ আনিছে গাহৰি মাংস, যিখিনি কি ধুনীয়া গাহৰি মাংসখিনি দেখিবলৈ, ইয়াত বহুত সস্তা গাহৰি মাংস, কিমান লৈছে, 100 টকাত বহুতখিনি দিছে, আধা কেজিমান হ'ব ন, 100 টকা আনিছে। এইখিনি বাপেকে পুতেকে আৰু দেউতাই খাব, সি ডিউটিলৈ গ'লগৈ বা কাইলৈ খাব। এইখিনি মই মাছ খাম, কেনেকৈ বনাওঁ মই দেখাই আছোঁ। পানীখিনি অলপমান গৰম হ'বলৈ দিছোঁ, তেতিয়ালৈকে মই আপোনাক জলকীয়া বিলাহীয়ে পুৰি লওঁ। গৰমত খাবলৈ মন যায় কেতিয়াবা, সিহঁতি নাখায়, পুৰি আছোঁ। আলুখিনি এনেকৈ উতলি আছে, অকণমান দেৰি হ'ল, নিমখ দি দিলোঁ অলপমান, ইয়াতে দি দিম এতিয়া পিঁয়াজ, মই ৰুকি লোৱা নাই, পিঁয়াজটো এনেকৈ দি দিছোঁ। এইখিনি আদা ৰচুন চেটিলে এইখিনি দি লৈছোঁ, অকণমান আলুখিনি সিজাওক, মই পানী বহুত হৈ গ'ল, আলুগুটি সিজোতে অকণমান দেৰি দেৰি হৈছে, সেইটো ঢাকন আকৌ মাৰি দিওঁ। বইল কৰি আছোঁ গাহৰি মাংস, আমি গাহৰি মাংসটো আনিলে মানে বইল কৰি খাওঁ, মানে ইয়াত ডাইৰেক্ট বনাই নিদিওঁ, বইল কৰি মেলি লওঁ, তাৰপিছতহে খোৱা যায়। যিকোনো মাংস আনিলে আমি বইল কৰি খোৱাই হয়, ছাগলী মাংস আনিলেও বইল কৰি খাওঁ, ব্ৰইলাৰ আনিলেও বইল কৰি খাওঁ, চব বস্তু বইল কৰি খোৱা নিচিনা হয় ইয়াত। এইখিনি অলপমান সিজোতে যি চাওঁ বেছি সময় নালাগে, ইয়াতে দি দিছোঁ এতিয়া বিলাহীটো মই পুৰি লৈছিলোঁ, তেওঁক অকণমান খুৰুণাটো থেতেলিয়াই লৈছোঁ, এইখিনি দি দিওঁ। আলুটো নিসিজাকৈ দিলে মানে নিসিজিবও পাৰে, দি দিছোঁ। এখন হাত এটা বেলেগ, মানে এইবোৰ মাছ লোৱা সিহঁতৰ বেলেগ, আমাৰ ৰুমত থাকে মাংস লোৱা সিহঁতৰ বেলেগ, মানে মাংস ল'ৰাতে যদি মাংস নাখায়, এতিয়া আজি খা নাখায় গাহৰি মাংস নাজানো আৰু। ইয়াত পিঠাগুড়ি দিব পাৰে, মোৰ ওচৰত পিঠাগুড়ি আছে, কিন্তু বৰা চাউলৰ পিঠাগুড়ি আছে, ঘৰৰ পৰা লৈ অহা, মই নাই দিয়া, পিঠাগুড়ি ডাঠ হ'বৰ কাৰণে দিব পাৰি, বেছি মানুহ হ'লে মানে পিঠাগুড়ি অলপমান দি দিব পাৰি খুলি পেলাইনি। মই যিহেতু মই অকলে খাম, ইমানখিনি বহুত হৈ যাবগৈ, কাইলৈও খাব লাগিব, বহুত গৰমো পৰিছে, হৈ দিলে গোন্ধাবও পাৰে, আজিয়ে শেষ কৰিব লাগিব, চাই লওঁ যিমান পাওঁ সিমান খাই লওঁ, সেইকাৰণে ডাঠকৈ বনাইছোঁ অকণমান, অকণমান সিজিবলৈ দিম, তাৰপিছত মাছকেইপিচ দি দিম। এতিয়া মই দি দিওঁ মাছকেইপিচ ইয়াতে, তাৰপিছত শেষত দিম ধনিয়া আৰু নৰসিংহ পাত, অলপ দেৰি সিজাওঁ, তাৰপিছত আলুখিনি ভাঙি ভাঙি দি পিনে ডাঠ কৰি পেলাওঁ, ইয়াত আৰু বেছি কৰিবলগীয়া একো কাম নাই। আলুখিনি মই অলপমান ভাঙি দিছোঁ, ভাঙি পিনে ডাঠ কৰি দিছোঁ, তাৰপৰা ইয়াতে দিছোঁ ধনিয়া পাত আৰু শেষত নৰসিংহ পাত, হ'লো মই আজি বইল মাছ, এইফালে আকৌ মাছ ফ্ৰাই কৰি আছোঁ, আধা ফ্ৰাই কৰি থৈ দিম কাইলৈ বুলি, নহ'লে গোন্ধাব, এইখিনি হৈ গ'ল। এতিয়া খাব পৰা অথনি হৈছিলে, লাইটটো গ'লগৈ যে, সেইটো কাৰণে ৰখি থাকিবলগীয়া হ'ল। এইখিনি হৈছে বইল মাছ, তাতে দিছোঁ গাহৰি মাংস অলপমান, নাখাওঁ বা মাছ কালৈ গাহৰি মাংস, এইখিনি দি দিছোঁ মই, দাইল আছিলে দাইল দিয়া নাই, নাখাওঁ কাৰণে যিকোনো এটা খাম, ফুলকবি ভাজিও আছে দিয়া নাই, টেঙা এডোখৰ লৈ লৈছোঁ, সেইকেইটাৰ ভাত লৈ লৈছোঁ, খামগৈ আৰু এতিয়া, কেনেকুৱা লাগিছে ক'ব ভিডিঅ'টো।